বিভিন্ন সময়ত গুৱাহাটীত বা মাজুলীতে হওক লখিমপুৰত এই অনুষ্ঠানলৈ মই আহিছোঁ। এখন কষ্ট আমি যে স্মাৰক হৈ আৰম্ভ জনা হৈছে আমি তেখেতৰ দীৰ্ঘায়ু কামনা কৰিছোঁ। ঐতিহাসিক তৈলনগৰী ডিগবৈত অনুষ্ঠিত হোৱা এই ধৰ্মীয় আধ্যাত্মিক অনুষ্ঠানৰ যিহেতু আপুনিও সাক্ষী হৈ ৰল, আপোনাৰ কেনে অনুভৱ, কি লাগিছে? শ্ৰী শ্ৰী বদলা পদুৱাতাৰ 478 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ আৰু ইয়াৰ পূৰ্বে যিসমূহ অনুষ্ঠান হৈছিল তাৰে ভালেকেইটা অনুষ্ঠানত মই নিজে উপস্থিতো আছিলোঁ। এই অনুষ্ঠানৰ সৈতে মই জড়িত বিভিন্ন প্ৰকাৰে। শ্ৰী শ্ৰী উত্তৰ কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামীৰ উদ্যোগত সত্ৰৰ ভকতসকল, সত্ৰৰ সৈতে জড়িত লোকসকল, শুভাকাংক্ষীসকল সকলোৱে এই অনুষ্ঠান আয়োজিত কৰি আহিছে। ইয়াক যোৱা কেইটামান বছৰৰ ভিতৰত অসমৰ বিভিন্ন জাতি জনগোষ্ঠীৰ বিভিন্ন কৃষি সংস্কৃতিৰ এক প্ৰদৰ্শনী ৰূপত ইয়াক উদ্ভাসিত হৈ উঠিছে, আৰু এই অনুষ্ঠানে এক মিলন ক্ষেত্ৰতো পৰিণত কৰিছে। আজি ইয়াতো ডিগবৈত দেখিছোঁ ইয়াৰ বিভিন্ন জাতি জনগোষ্ঠীৰ, বিশেষকৈ অসমৰ পূব কোণৰ এই অঞ্চলটো বিভিন্ন কৃষ্টি সংস্কৃতিৰে সমৃদ্ধ আৰু ইয়াৰ আমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ নিজৰ নিজৰ গৰিমামণ্ডিত সংস্কৃতি আছে, সেয়া আজি ইয়াত প্ৰদৰ্শন কৰা হৈছে আধ্যাত্মিকতাৰে। শ্ৰী শ্ৰী বদলা পদুৱাতাই আমাৰ মহাপুৰুষ দুজনাৰ আদেশ অনুসৰি যি নামনি অসমত মথুৰা দাস বুঢ়াআটা বা অসমৰ বিভিন্ন প্ৰান্তত এই যি ভক্তি আন্দোলনৰ আৰম্ভণি কৰিছিল, বদলা পদুৱাতাই মূলতঃ উত্তৰ পাৰৰ বিভিন্ন অঞ্চলত আৰু মাজুলীকে ধৰি বিভিন্ন অঞ্চলত সত্ৰ প্ৰতিষ্ঠা, সত্ৰীয়া সংস্কৃতি, কৃষ্টি, লোককৃষ্টি সকলোৰ সাধনা কৰিছিল। তেখেতে কেৱল মাত্ৰ ভক্তি মাৰ্গৰ এজন প্ৰচাৰকেই নহয়, তেওঁ বিভিন্ন গীত, মাত, লয়, তাল, খোল, ভাষা সকলোতে তেখেতৰ অৱদান আছে। আজি সত্ৰীয়া সংস্কৃতি আজি যি ৰূপত আছে সেই ৰূপটো আচলতে বদলা পদুৱাতাৰ এক অনবদ্য সৃষ্টি, আৰু সেই ধাৰা অক্ষুণ্ণ ৰাখি আজিৰ তাৰিখতো শ্ৰী শ্ৰী উত্তৰ কমলাবাৰী সত্ৰই আটাইতকৈ বেছি বিশ্বৰ প্ৰান্তে প্ৰান্তে সত্ৰীয়া সংস্কৃতিক সম্প্ৰসাৰণত ভূমিকা গ্ৰহণ কৰিছে। এই অনুষ্ঠানতে এই সত্ৰখনলৈকে সৰ্বাধিক সংখ্যক লোকক সত্ৰীয়া সংস্কৃতিৰ বাবে সংগীত নাটক একাডেমী, আমাৰ দেশৰ সৰ্বোচ্চ বঁটা প্ৰদান কৰা হৈছে আছে, আৰু এই সত্ৰৰ শিষ্যসকলে, এই সত্ৰৰ ভকতসকলে বিভিন্ন প্ৰান্তত, বিশ্বৰ বিভিন্ন প্ৰান্তত সত্ৰীয়া সংস্কৃতি শিকাইছে, পঢ়াইছে, আৰু বিশ্বৰ বিভিন্ন বিশ্ববিদ্যালয়তো সত্ৰীয়া সংস্কৃতি এক বিষয় হিচাপে এতিয়া লোৱা হয়। অসম ভাৰতকে ধৰি গৱেষণা কৰে বিশ্বৰ বিভিন্ন প্ৰান্তৰ পৰা আহে, গতিকে এক বৃহৎ অনুষ্ঠানত পৰিণত হৈছে বিশ্বমুখী যাত্ৰা সত্ৰীয়া সংস্কৃতিৰ। গতিকে এই যাত্ৰাৰ এই এক শুভক্ষণ, এইখনত মই অংশীদাৰ হ'বলৈ পাই ধন্যবাদ। বিভিন্ন সময়ত গুৱাহাটীত বা মাজুলীতে হওক লখিমপুৰত এই অনুষ্ঠানলৈ মই আহিছোঁ। আপুনি কষ্ট আমি কিছুমান আৰম্ভ জনোৱা হৈছে আমি তেখেতৰ দীৰ্ঘায়ু।